জনতা জাগিছে আজি জুনমনিৰ আভাৰ মৃত্যু স্বাভাৱিক নহয় সেই দাবী কৰিছে আৰু সকলোৱে এতিয়া ন্যায় বিচাৰিছে জুনমনিৰ আভাৰ মৃত্যুৰ উচিত তদন্ত কৰক আৰু ন্যায় দিয়ক জুনমনিৰ ৰহস্যজনক মৃত্যুৰ ন্যায় বিচাৰি সৌদিখে এতিয়া প্ৰতিবাদ মুখৰ পৰিবেশৰ সৃষ্টি হৈছে অসমৰ কোনটো প্ৰান্তত প্ৰতিবাদ হোৱা নাই সকলো প্ৰান্ততে এতিয়া প্ৰতিবাদ মুখৰ পৰিবেশ জুনমনিৰ আভাৰ মৃত্যুৰ তদন্ত উচিত হওক আৰু মৃত্যুৰ ন্যায় বিচাৰিছে সকলোৱে জুনমনিৰ আভাৰ ন্যায়ৰ দাবীত সৰ্বত্ৰ এতিয়া প্ৰতিবাদ লৈ আহিছো আপডেট এই মুহূৰ্তত কোন কোন ঠাইত প্ৰতিবাদ হৈছে জুনমনিৰ ৰহস্যজনক মৃত্যুৰ ন্যায় বিচাৰি সৌদিখে প্ৰতিবাদ হৈছে অসমৰ ইমূৰৰ পৰা সিমূৰলৈকে ৰাইজ এতিয়া ওলাই আহিছে জাগ্ৰত জনতাৰ প্ৰতিবাদ দেখিবলৈ পোৱা গৈছে ৰাইজ এতিয়া জাগি উঠিছে সকলোৱে প্ৰতিবাদ কৰিছে জুনমনিৰ তদন্তত জড়িত থকা সকলোকে তদন্তৰ আওতালৈ আনিব লাগে দাবী কৰিছে সাধাৰণ জনতাই উচিত তদন্তৰ দাবীত ৰাজ্যজুৰি আৰম্ভ হৈছে প্ৰতিবাদ মুখৰ পৰিৱেশ সকলোৱে প্ৰতিবাদ কৰিছে এতিয়া কালিৰ পৰা আজিলৈকে প্ৰতিবাদ অব্যাহত আছে কলিয়াপুৰত জুনমনিৰ ন্যায়ৰ দাবীত ৰাজপথত জনতা ওলাই আহে নিশাৰ ভাগতো তেওঁলোকে জোৰ লৈ সমদল কৰিছে বকো বঙাইগাঁও গোসাঁইগাঁওতো উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে সাধাৰণ জনতাই সকলোৱে কৈছে যে সাধাৰণ মৃত্যু নাছিল জুনমনিৰ উচিত তদন্ত লাগে ন্যায় লাগে ৰাজপথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰিলে কলিয়াপুৰৰ জনতাই ইফালে বকোটো ৰাইজে আৱদ্ধ কৰিলে বাহন সমগ্ৰ ৰাজ্যত উজনি মধ্য অসম নামনি অসম সকলোতে এতিয়া প্ৰতিবাদ হৈছে জুনমনিৰ আভাৰ মৃত্যুৰ উচিত তদন্ত লাগে সকলোকে সৰুপথাৰতো জুনমনিৰ ন্যায় বিচাৰি ৰাজপথত প্ৰতিবাদ মুখৰ পৰিৱেশৰ সৃষ্টি হয় সাধাৰণ জনতা সকলো ওলাই আহিছে প্ৰতিবাদ কৰিবলৈ কেইবাটাও দল সংগঠনেৰে ইতিমধ্যে প্ৰতিবাদ কৰিছে সাধাৰণ জনতাই প্ৰতিবাদ কৰিছে সকলোৱে প্ৰতিবাদ কৰিছে জুনমনিৰ ন্যায় নোপোৱা পৰ্যন্ত ক্ষান্ত নোহোৱাৰ হুংকাৰ দিছে সাধাৰণ জনতাই সাধাৰণ জনতা এতিয়া শুব পৰা নাই কেৱল জুনমনিৰ এই ঘটনাটোক লৈ সকলোৱে ভাবিছে সকলোৱে কল্পনা কৰিছে যে আচলতে হৈছিল কি জুনমনিৰ এই ৰহস্যজনক মৃত্যুৰ ন্যায় এতিয়া সকলোকে লাগে জুনমনিৰ তদন্তত জড়িত থকা সকলোকে তদন্তৰ আওতালৈ আনিব লাগে যাৰ যাৰ নাম ইতিমধ্যে সাঙুৰ খাইছে জুনমনিৰ ঘটনাত সকলোকে তদন্ত কৰিব লাগে সেই দাবী কৰিছে সাধাৰণ জনতাই ইতিমধ্যে আমি উল্লেখ কৰিছোঁ জুনমনিৰ মৃত্যু উচিত তদন্ত হোৱা নাই সকলোৱে কৈছে বিশেষকৈ উল্লেখ কৰিব লাগিব তেওঁ মৰণোত্তৰ পৰীক্ষাত যেনেধৰণে গাফিলতি কৰা হৈছে সেই কথা ইতিমধ্যে বিভিন্নজনে কৈছে আৰু এই ক্ষেত্ৰত দেখিবলৈ পোৱা গ'ল জুনমনিৰ আভাৰ মৃত্যুৰ তদন্ত উচিত হোৱা নাই অন্তত আৰক্ষীৰ যে কৰণীয় আছিল সেইখিনি কৰা নাই বুলি সকলোৱে এতিয়া কৈছে ৰাজপথ অৱৰোধ কৰি সাধাৰণ জনতাই প্ৰতিবাদ সাব্যস্ত কৰিছে উজনিৰ পৰা নামনিলৈকে সকলোতে প্ৰতিবাদ আৰু এই মুহূৰ্তত ভিজুৱেল লৈ আহিছোঁ আমি কোন কোন ঠাইত প্ৰতিবাদ হৈছে আমি দেখুৱাব বিচাৰিছোঁ এয়া কামৰূপ জিলাৰ ৰাভা ছাত্ৰ সন্থাৰ প্ৰতিবাদ এই মুহূৰ্তত দেখুৱাইছোঁ কামৰূপ জিলাত দেখিবলৈ পোৱা গৈছে ৰাভা ছাত্ৰ সন্থা ৰাভা জাতীয় সংগঠন সকলোৱে এইদৰে ওলাই আহিছে প্ৰতিবাদ সাব্যস্ত কৰিছে এগৰাকী অসমীয়া ছোৱালীক এইদৰে মাৰি পেলোৱাটো কোনে সহ্য কৰিব পৰা নাই সকলোৱে প্ৰতিবাদ কৰিছে বিশেষকৈ জুনমনিৰ আভাৰ মৃত্যুৰ পাছত আৰক্ষীয়ে ইটোৰ পাছত সিটো ঘটনা যেন লুকুৱাবলৈ চেষ্টা কৰিছে তেনে এক সন্দেহ হৈছে সকলোৰে উল্লেখ কৰিব লাগিব জুনমনিৰ আভাৰ মৃত্যুৰ সময়ত গাড়ীখনত জুনমনিৰ আভা কেনেকৈ আছিল গাড়ীখন সন্মুখভাগ ভাঙি একেবাৰে চেপেটা হৈ গৈছিল কিন্তু জুনমনিৰ আভা গাড়ীখনত ছিটত যদি বহি আছিল কেনেকৈ আছিল সেই বিষয়টোত সকলোৱে সন্দেহ কৰিছে কাৰণ সেই সময়ছোৱাত আৰক্ষীৰ প্ৰথম কৰণীয় আছিল ভিডিঅ' ৰেকৰ্ডিং এটা কৰা কিন্তু আৰক্ষীয়ে কোনো ধৰণৰ ভিডিঅ' কৰা নাছিল কোনো ফটো তোলা নাছিল জুনমনিৰ আভাকনো কেনেকৈ ওলোৱা হৈছিল সেই কথা কোনেও নাজানে কিন্তু যিগৰাকী এম্বুলেঞ্চৰ চালক তেওঁ উল্লেখ কৰিছে যে ইমান এটা ডাঙৰ দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছত অতি সহজে গাড়ীখন খুলিব পৰা গৈছিল জুনমনিৰ আভা হালি পৰিছিল আৰু তাৰ পাছত দেখিবলৈ পোৱা গৈছিল এটা বিশেষ অডিঅ' ক্লিপ ভাইৰেল হৈছিল আৰক্ষীৰ ড্ৰাইভাৰ এগৰাকীয়ে যিটো অডিঅ' ক্লিপ ভাইৰেল কৰিছিল তেওঁৰ সেই ভাইৰেল অডিঅ' ক্লিপটোত দেখিবলৈ পোৱা গৈছিল যে জুনমনিৰ আভাৰ মৃত্যুৰ দিনা 15 তাৰিখে বিয়লিৰ পৰা নিশাৰ ভাগলৈকে নগাঁৱতে আছিল সমগ্ৰ ঘটনা নগাঁৱত সংঘটিত হৈছিল জুনমনিৰ সৈতে আভাজ্যোতিৰ আভা আছিল বুলি ইতিমধ্যে জুনমনিৰ মাতৃ সুমিত্ৰা ৰাভাৰ সেই এজাহাৰ কপিটোতো আছে লগতে লীনাদলে যে মাতি পঠিয়াইছিল সেই কথা স্পষ্টভাৱে আছে গতিকে যিকেইগৰাকীৰ নাম সাঙুৰ খুৱাইছে তেওঁলোক অপৰাধী হয়নে নহয় পাছৰ কথা কিন্তু তেওঁলোকক অন্ততঃ তদন্তৰ আওতালৈ আনিব লাগিছিল তেওঁলোকক সোধা পোছা কৰিব লাগিছিল এই সকলোবোৰ দিশ যদি চাই তেনেহ'লে এই সমগ্ৰ ঘটনাত যেন আৰক্ষীয়ে কিবা এটা লুকুৱাবলৈ চেষ্টা কৰিছে তাৰ ইংগিত পাইছে সাধাৰণ জনতাই আৰু তাৰ পাছতে সকলো জাগৰণ খাই উঠিছে মুঠৰ ওপৰত জুনমনিৰ এই সমগ্ৰ ঘটনাৰ তদন্ত লাগে উচিত তদন্ত হ'ব লাগে ন্যায় লাগে তাৰে দাবীত এইদৰে ইমূৰৰ পৰা সিমূৰলৈকে ৰাজপথ উত্তাল কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে বিভিন্ন দল সংগঠন আৰু সাধাৰণ জনতাই তেওঁলোকে এতিয়া শুব পৰা নাই সমগ্ৰ ৰাজ্যত এতিয়া এইদৰে প্ৰতিবাদ হৈছে এয়া কামৰূপ জিলাৰ ৰাভা ছাত্ৰ সন্থা কামৰূপ জিলাৰ ৰাভা মহিলা পৰিষদ কামৰূপ জিলা হস্ত অনুসূচিত দাবী সমিতি সকলোৱে সমিল মিলেৰে কৰা এই প্ৰতিবাদৰ দৃশ্য আমি দেখুৱাইছোঁ এয়া কামৰূপৰ প্ৰতিবাদ আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তত বকো নগাঁও কলিয়াবৰ ইফালে উজনি অসম গোলাঘাট ইত্যাদিত বহুত প্ৰতিবাদ হৈছে সকলোৱে প্ৰতিবাদ কৰিবলৈ ওলাই আহিছে একমাত্ৰ জুনমনিৰ আভাৰ মৃত্যুৰ উচিত তদন্তৰ দাবী কৰিছে সকলোৱে জুনমনিৰ আভাকটো সকলোৱে ঘূৰাই নাপায় এতিয়া ছোৱালীজনী ঘূৰি নাহে কিন্তু অন্ততঃ তেওঁৰ মৃত্যুৰ ন্যায় লাগে সকলোৱে সেই কথাই কৈছে উচিত তদন্ত লাগে ন্যায় লাগে তাৰ দাবীত সকলোৱে এইদৰে প্ৰতিবাদ কৰিবলৈ ওলাই অহা দেখিবলৈ পোৱা গৈছে
লগত আমি উল্লেখ কৰিব বিচাৰিম জুনমনিৰ আভাৰ মৰণোত্তৰ পৰীক্ষাৰ কথা মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন জি দিয়া হৈছিল সেই প্ৰতিবেদনত চুৰান্ত গাফিলতি হৈছে বুলি খুদ এগৰাকী পুৰণি অধ্যক্ষই উল্লেখ কৰিছে ফৰেনসিকৰ এগৰাকী অধ্যক্ষই সম্পূৰ্ণৰূপে এয়া গাফিলতি বুলি উল্লেখ কৰিছে আৰু জুনে এই রিপোর্ট সাজু করেছে তেওঁলোক চিকিৎসক হবই নয় বলে কৈছে বারে বারে এপ্রক্সিমেট শব্দটো কিয় ব্যবহার করেছে এটা রিপোর্টত এপ্রক্সিমেট শব্দ কেতিয়াও ব্যবহার নহয় জুনমনি রাভার কিমান রক্তক্ষরণ হয়েছিল কিমান দুঃখ পাইছিল হেয়া এপ্রোপ্রিয়েট তেওঁলোকে লিখিব পাৰিব লাগিছিল কিন্তু হেয়া লিখা নাছিল আৰু মৰণোত্তর পরীক্ষার সময়ত যে ভিডিও রেকর্ডিং করা নহল সেই দিকটুকু সকলোৱে সন্দেহৰ্ষ করে চাইছে যে কিয় ভিডিও রেকর্ডিং করা নহল মৰণোত্তর পরীক্ষার সময়ত এতিয়াতো জুনমনি রাভাক জ্বলাই দিয়া হল তেওঁর সৎকার সম্পূর্ণ হয়ে গেল গতিকে কোনো উপায় নাই এতিয়া ঘুরাই আনি পুনৰবাৰ মৰণোত্তর পরীক্ষা কৰি গতিকে এনে কি বস্তু আছে যি লুকুৱাবলৈ চেষ্টা কৰিছে এনে কি কলা অধ্যায় আছে যি লুকুৱাবলৈ আৰক্ষীয়ে চেষ্টা কৰিছে সেই প্ৰশ্ন প্ৰতিগৰাকী জনতাই কৰিছে আৰু তাৰে ক্ষোভ দেখিবলৈ পোৱা গৈছে তেওঁলোকে এইদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে প্ৰতিটো দিশ জুনমনি ৰাভাৰ মৃত্যুৰ দিনাৰ পৰা তেওঁৰ গাড়ীৰ ৰেকৰ্ডিং কৰা নহ'ল তেওঁ কেনেকৈ আছিল এক্সিডেণ্টস্থলীত সেয়া ৰেকৰ্ডিং কৰা নহ'ল তেওঁৰ মৰণোত্তৰ পৰীক্ষাৰ সময়ত ৰেকৰ্ডিং কৰা নহ'ল কোনো ধৰণৰ তদন্ত বৰ্তমানলৈকে কৰা নহ'ল জুনমনি ৰাভাৰ মৃত্যুৰ সময়ত যাৰ যাৰ নাম সাঙুৰ খাইছে তেওঁলোকক সোধা পোছা কৰা নহ'ল সকলো দিশ চালি জাৰি চাই সাধারণ জনতা এইদরে ক্ষোভিত হয়েছে তেওঁলোকে এইদরে প্রতিবাদ করবলে উলাই আহিছে রাজ্যের প্রতিটি প্রান্ত এতিয়া ক্ষোভর উদ্গীরণ ঘটেছে এয়া জাগ্রত জনতা আর রাইজে নখ জোকারিলে নয় বই বলে কোয়া হয় আর রাইজে এটা নখ জোকারিছে রাইজ এটা উলাই আহিছে রাইজে এটা প্রতিবাদ করেছে উচিত তদন্ত নোহা পর্যন্ত তেওঁলোকে ক্ষান্ত নহও বলে হুঙ্কার দিছে আর এইদরে প্রতিবাদ সাব্যস্ত করেছে চাওক কিমান মানুষ উলাই আহিছে এস আই জুনমনি ৰাভাৰ মৃত্যু সাধারণ মৃত্যু নহয় সকলোৱে কৈছে আর চাওক সমগ্র রাজ্যে কিমান মানুষ আজি রাজপথলে উলাই আহিছে সকলোৱে প্রতিবাদ সাব্যস্ত করেছে সকলকে এতিয়া ন্যায় লাগে জুনমনি ৰাভাৰ মৃত্যুর ন্যায় লাগে সুমিত্রা ৰাভা যিগৰাকী মাতৃ এতিয়া অসুস্থ হৈ পৰিছে নিজৰ কন্যাৰ কথা চিন্তা কৰি কৰি অসুস্থ হৈ গল সুমিত্রা ৰাভা আৰু সেই সুমিত্রা ৰাভাই প্ৰশ্ন উত্থাপন কৰিছিল যে লীনা দুলে ভগৱান নেকি কিয় এতিয়ালৈকে একো সোধা নাই লীনা দুলে তদন্ত কিয় কৰা নাই লীনা দুলেক এৰেষ্ট কিয় কৰিব পৰা নাই তাক লৈ তেওঁৰ মাতৃয়ে প্ৰশ্ন কৰিছে যে সৰ্বশক্তিমান নেকি ভগৱান নেকি আৰু সেই প্ৰশ্ন সাধাৰণ জনতায়ো কৰিছে আৰু ৰাজপথলৈ ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰিছে তেওঁলোক অপরাধী হয় নে নহয় পাছৰ কথা আমি বারে বারে কম লীনা দোলে অপরাধী হয় নে নহয় সেয়া পাছৰ কথা কিন্তু অন্তত তদন্তর খাতিরত অন্তত আরক্ষীর প্রথম করণীয় হব লাগিছিল এজাহার কপিত নাম থাকার লগেলগে বা যেহেতু জুনমনি ৰাভাৰ মৃত্যুর দিনা লীনা দোলে মাতি পঠিয়াছিল জুনমনি ৰাভাক গতিকে উচিত তদন্তর ক্ষেত্রত এই ক্ষেত্রত জুনমনি ৰাভাৰ মৃত্যুর পাছত অন্তত লীনা দোলে সোধা পোছা করব লাগিছিল সেই কথা প্রতিগৰাকী জনতাই কৈছে আৰু এইদৰে প্রতিবাদ সাব্যস্ত কৰিছে সাধাৰণ জনতাই ৰাজপথ উত্তাল কৰিছে সকলোৱে সকলোৱে প্রতিবাদ কৰিছে বিভিন্ন প্রান্তর পরিবেশে মুহূর্ত দেখাইছো কামরূপ জেলার পর বকর নগাঁওর কলিয়াবর গোলাঘাট সকলকে প্রতিবাদ করেছে সর্বত্র প্রতিবাদমুখর পরিবেশ সাধারণ জনতা আজি এইদরে জাগ্রত হয়েছে জাগ্রত জনতার এয়া প্রতিবাদ রাইজে নখ জোকারিলে নই বই আর রাইজে এটা নখ জোকারিছে রাইজ এটা জাগিছে রাইজে প্রতিবাদ করেছে নো জাস্টিস নো রেস্ট অর্থাৎ যেতালেক ন্যায় নাপায় প্রতিবাদ অব্যাহত রাখব বলে হুঙ্কার দিছে নগাঁওখিনি পচক নিবাচক নগাঁওখিনি পচক নিবাচক।